হেল্ল' বুৰিবান আছলাম কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকৰ খবৰ ভাল আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ আজিৰ ৰেচিপিটো হৈছে চিকেন বিৰিয়ানীৰ ৰেচিপি আৰু এই চিকেন বিৰিয়ানীটো মই একদম মানে ইজি প্ৰচেছত বনাইছোঁ একদম সহজত আৰু মানে কম মছলাৰ ভিতৰত একদম ধুনীয়া চিকেন বিৰিয়ানীৰ ৰেচিপি এটা বনাইছিলোঁ তো তাকে ভাবিছ আজি শ্বেয়াৰ কৰোঁ তো এই চিকেন বিৰিয়ানী বনাব কাৰণে প্ৰথমতে লৈছোঁ মই চাউল বাচমতী ৰাইচ লৈছোঁ ইয়াতে আধা কিলো পেকেট এটা এক কিলো পেকেট এটা মই ব্যৱহাৰ কৰিম ইয়াতে এক কিলো সেইকাৰণে প্ৰথমে আধা কিলো পেকেটটো কাটি লৈছোঁ আৰু তাৰ যিটো এক কিলো পেকেট আছে তাৰ পৰা আধালমীয়াতে তো মই এইখিনি বস্তু জুখি পেলাই লৈছোঁ যি সিমানখিনিত এক কিলো হয় সিমান হিচাপতহে লৈছোঁ আৰু মই চাউলটো চাই লৈছোঁ কাৰণ বিৰিয়ানী যেতিয়া আমি বনাওঁ তেতিয়া সদায় চাউলটো গুৰুত্ব দিব লাগে কাৰণ বিৰিয়ানী আপুনি যিমানে ভালকৈ বনাওক যদি চাউলটো ভাল নহয় চিকেন বিৰিয়ানী আপুনি যিমানে ভালকৈ বনাওক কেতিয়াও ভাল নহয় চিকেন বুলি নহয় যিকোনো বিৰিয়ানী ভেজ বিৰিয়ানী চাউলটো মেইন হয় বিৰিয়ানীত তো এতিয়া চাউলখিনি মই চাই লৈছোঁ যে দুটা একেই হয় একো বেলেগ নাই আৰু লগতে ইয়াতে লৈছোঁ ডেৰ কিলো চিকেন আৰু লগতে পিঁয়াজ কাটিবলৈ লৈছোঁ আৰু বাকী মছলা মই যেতিয়া দিম তেতিয়া দেখুৱাম কি কি মছলা মই ইয়াতে ব্যৱহাৰ কৰিছোঁ আৰু মছলা মই একদম কম মছলাত বনাইছোঁ জ্বলা বহুত বেছি কম যিমান বেছি আমি বাহিৰত খাওঁ ৰেষ্টুৰেণ্টত খাওঁ সেনেকৈ নহয় বহুত বেছি জ্বলা খাব নোৱাৰি তো এতিয়া আমি যিমানখিনি জ্বলা খাওঁ সিমানখিনিহে মই ইয়াতে ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া ডেক্সি এডাত পানী বহাই দিছোঁ পানীখিনি গৰম হৈ গৈছে ইয়াতে দি লৈছোঁ গৰম মছলা আৰু লগতে দিছোঁ তেজপাত আৰু তেল তেলটো অপচনেল নহয় বাকীখিনি অপচনেল হয় দিলেও হয় নিদিলেও হয় কিন্তু তেলটো দিবই লাগে তেলটো দিলে কি হয় যিটো চাউল আছে লাগি নধৰে মানে এটা এটা হৈ থাকে তো এতিয়া আৰু পিছত ভাঙিও নাযায় সেইকাৰণে তেলটো সদায় ব্যৱহাৰ কৰিব লাগে তো এতিয়া এইখিনি দি লৈ ভালকৈ এইখিনি অলপ সময়ৰ কাৰণে থাকি দিছোঁ যাতে পকি যায় পূৰা নপকা এইট্টি পাৰ্চেণ্টহে পকাম তো এতিয়া এইখিনি পকি যোৱাৰ পাছত মানে হাতেৰে চাই ল'ম কিমানখিনি পকিছে তো এতিয়া অলপ অলপ কেঁচা আছে তাৰপাছতে এইখিনি মই পানী জিৰ কৰিবলৈ এটা বস্তুত নমাই দিম তো সেইকাৰণে এইখিনি মই বাৰে বাৰে চাইছোঁ যে মানে আধা অলপমান বাকী আছেনে নাই প্ৰথমতে চাওঁতে দেখিছোঁ যে কেঁচাই আছে নেক্সট টাইম চাওঁতে নাই অলপ অলপ বাকী আছে তই তেতিয়া মই এইখিনি জিৰ কৰি দিছোঁ এনেকৈ পানীৰ পৰা ফটাফট উঠাইছোঁ আৰু জল্দি উঠাব লাগে কাৰণ গৰম পানীত থাকে ন পূৰা পকি যোৱা চাঞ্চটো থাকে তো এতিয়া বেলেগ এটা ডেক্সি বঢ়াই তাতে দি লৈছোঁ তেল ৰিফাইন তেল আৰু লগতে আধা পিঁয়াজ দিছোঁ আৰু আধা পিঁয়াজ মই গ্ৰাইণ্ড কৰিম যাতে যিটো চিকেন বনাম ন তাতে ব্যৱহাৰ কৰিম এই পিঁয়াজখিনি মই ভাজি ল'ম আগতে কাৰণ এই পিঁয়াজখিনি মই ব্যৱহাৰ কৰিম যিটো দম দিওঁ যেতিয়া আমি চিকেন বিৰিয়ানী এই লাষ্টত যেতিয়া আমি দিওঁ নহয় ধনিয়া পাত পুদিনা পাত সেই সময়ত এইখিনি পিঁয়াজ দিম মই সেইকাৰণে এইটো প্ৰথমতে মই ভাজি লৈছোঁ ভাজি লৈ এইখিনি উঠাই ল'ম কাৰণ এইটো প্ৰস্তুটো প্ৰচেছটো প্ৰথমে কৰি ল'লে কি হয় মানে চিকেনখিনিত মানে বিৰিয়ানীত যেতিয়া পিঁয়াজটো দিয়া যায় পিঁয়াজটো ক্ৰাঞ্চি হৈ যায় আৰু লগালগ কৰি পেলাই দিলে সেই ক্ৰাঞ্চিনেছটো নহয় আৰু চিকেন বিৰিয়ানী ইমান ভাল নহয় সেইকাৰণে এইটো প্ৰথম অৱস্থাত কৰি পেলাই প্লেট এটাত উঠাই পেলাই এনেকৈ থৈ দিব লাগে তো অলপ সময় থোৱা পাছত বস্তুখিনি ধুনীয়া এটা ক্ৰাঞ্চিনেছ আহিছে মানে মচমচীয়াটো আহি যায় আৰু তো ইয়াতে দি লৈছোঁ এতিয়া ধনিয়া চৰি ধনিয়া পাতহে কৈছোঁ ইয়াতে দি লৈছোঁ এতিয়া তেজপাত আৰু যিটো মই পিঁয়াজ গ্ৰাইণ্ড কৰিছিলোঁ সেইখিনি পিঁয়াজ মই যিখিনি লৈছিলোঁ তাত আধা ফ্ৰাই কৰিছোঁ আৰু আধা মই ইয়াতে গ্ৰাইণ্ড কৰি পেলাই ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে দি লৈছোঁ এতিয়া চিকেনৰ ওপৰত টমেট' যিটো বিলাহী পেষ্ট লগতে ইয়াতে চিকেন বিৰিয়ানী দুই চাম চিকেন বিৰিয়ানী মচলা দুই চামুচ চিকেন মচলা ৰেড চিলি পাউদাৰ আৰু লগতে দি লৈছোঁ ইয়াতে গৰম মছলা আৰু লগতে মিক্স মছলা অকণমান দি লৈছোঁ আৰু এইখিনি দি লৈ ভালকৈ এইখিনি মিক্স কৰি ল'ম আৰু এইখিনি মিক্স কৰাৰ পাছত অলপ সময় এইখিনি ভাজি ল'ম আৰু তাৰপাছতে ইয়াতে সোৱাদ অনুসৰি নিমখ দি ল'ম নিমখ যিমানখিনি ইয়াতে লাগে সিমানখিনি মই দিছোঁ পিছত যিটো চাউল দিয়া হ'ব সেইকাৰণে সেইটো ভাবি পেলাই মই আঢ়ৈ চামুচ দিছোঁ আৰু এতিয়া এইখিনি ভালকৈ মিক্স কৰি লৈছোঁ এইখিনি মিক্স কৰি লৈ এতিয়া ইয়াতে কাশ্মীৰী মিৰ্চ দি লৈছোঁ এক চামুচ আৰু ইয়াতে গৰম মছলা অলপ কুটি লৈছিলোঁ যিটো গোটা থাকে সেইখিনি কুটি লৈ ইয়াতে দি লৈছোঁ লৈ অলপ সময়ৰ কাৰণে এইখিনি ভাজি ল'ম আৰু এইখিনি যেতিয়া চিকেনৰ পানী ওলাই আহিব পানীখিনি যেতিয়া শুকাই যাব সেইকাৰণে অলপ ঢাকন মাৰি দিছোঁ আৰু এতিয়া অলপ ড্ৰাই হৈ আহিছে মানে চিকেনৰ যিটো পানী হয় সেইটো কমি আহিছে ইয়াতে দি লৈছোঁ নেমু নেমু গোটা নেমু এটা কাটি লৈ মই দুইটো ফালা কৰি লৈ তাৰ চেপি চেপি এনেকৈ দিছোঁ এতিয়া যিটো আমাৰ ইমান খৰালি দিন পৰিছে ন একদম হেৰি বতৰটো তো যিকোনো বস্তু ৰস নোহোৱা হৈ গৈছে নেমুৰো ৰস বহুত বেছি চেপা পাছতহে আহে এতিয়া এইখিনিত অলপ সময় কাৰণে ঢাকন লগাই দিম যাতে পানী যিখিনি আছে সেইখিনি যাতে শুকাই যায় আৰু এইখিনি আকৌ এবাৰ ঢাকন খুলি পেলাই ভালকৈ এনেকৈ লাৰি লৈছোঁ কালাৰ এটা আহিছে পূৰা একদম ৰেড ৰেড কাৰণ এতিয়া ৰেড চিলি ব্যৱহাৰ কৰিছোঁ আৰু কাশ্মীৰী ব্যৱহাৰ কৰিছোঁ এতিয়া দি দিছোঁ দৈ দৈখিনি পূৰা একদম ফেটি লৈ পেলাই দিছোঁ কাৰণ দৈ আনিয়ে ডাইৰেক্ট দি নিদিব দৈটো ওলাই লৈ বাচন এটাত ভালকৈ ইয়াক অলপ মানে মেচ কৰি ল'ব মানে চামুচেৰে লৰাই ল'ব বা এই কেতিয়াবা এইটো কেক বনোৱা মেচিনটো থাকে যে তাৰে যিটো হেৰি থাকে সেইটোৰে কৰি ল'ব বা এনেকৈ ডাইৰেক্টলি কেতিয়াও দৈটো দি নিদিব কিবা ফাটি যোৱা হেন হৈ যায় মানে চিকেনটো এনেকুৱা বেয়া দেখি একদম তো এতিয়া যিখিনি চাউল মই জিৰ কৰি থৈছিলোঁ সেইখিনি ইয়াৰ ওপৰত দি লৈছোঁ সিমান হিচাপত দিব লাগে যিমান হিচাপ মানে তলত যিমান আপোনাৰ চিকেন থাকে সিমান হিচাপত তাত পানীও থাকিব লাগিব দেই মচলা পানী কাৰণ পূৰা ড্ৰাই কৰি পেলাই আপুনি ওপৰত চাউলকেইটা নিদিব একদম ড্ৰাই চিকেন হ'ব ড্ৰাই বিৰিয়ানী হ'ব মানে তো এতিয়া মই এইখিনি চাউলখিনি বহাই দি লৈছোঁ পূৰা সমান কৰি লৈছোঁ চামুচেৰে ভালকৈ যিখিনি চাউল আছিলে মোৰ চাউল আৰু চাউলত পৰা মানে চিকেনটো অলপ বেছি লৈছোঁ ডেৰ কিলো লৈছোঁ এতিয়া ইয়াতে দি লৈছোঁ ঘিউ ঘিউ এক বটল আধা বটল ঘিউ দি দি দিছোঁ কাৰণ ঘিউ দিয়াটোতো ভাল হয় ন ঘি আমাৰ কাৰণে আৰু ইয়াতে কালাৰ এটা কালাৰ দি দিছোঁ কমলা কালাৰ অলপ অলপ বাছ এটা কালাৰ আহিবৰ কাৰণে দিলেও হয় নিদিলেও হয় কিন্তু যেতিয়া মানুহ বিৰিয়ানী বুলি কোৱা হয় তো এটা কালাৰটো থাকিব লাগে ন সেইকাৰণে দি লৈছোঁ আৰু যিটো পিঁয়াজ মই প্ৰথম অৱস্থাত ফ্ৰাই কৰিছিলোঁ সেইটো দি লৈছোঁ তাৰ ওপৰত পুদিনা পাত ধনিয়া পাত ধনিয়া পাতটো অপচনেল হয় দি দিলেও হয় দিলেও ভাল হয় গোন্ধ এটা ধুনীয়া আহে পুদিনা পাতৰ লগত ধনিয়া পাতৰ আকৌ তাৰ ওপৰত এনেকৈ ষ্টেপ ষ্টেপকৈ দিব লাগে প্ৰথমে দি লৈ পিঁয়াজ মানে ফ্ৰাই পিঁয়াজখিনি তাৰ ওপৰত ধনিয়া পাত আৰু পুদিনা পাত আকৌ অলপ পিঁয়াজখিনি এনেকৈ দিব লাগে আৰু ইয়াৰ আৰু এটা প্ৰচেছ আছে ন কেতিয়াবা আমি মানে তৰকাৰীখিনি ওলাই লৈ তিনিটা ষ্টেপত বনাব পৰা যায় তো তেনেকুৱাও বনাব পৰা যায় ত' এতিয়া মই ইয়াক আধা ঘণ্টাৰ কাৰণে দম দি লৈছিলোঁ আধা ঘণ্টাৰ পাছত এইখিনি ওলাই লৈছোঁ এতিয়া আৰু এতিয়া চামুচেৰে ভালকৈ ইয়াক ওপৰত তলকৈ ভালকৈ মিক্স কৰি ল'ম যাতে গোটেই মছলা আৰু গোটেই চাউল যাতে মিক্স হৈ যায় তো এতিয়া অলপ সময়ৰ কাৰণে ইয়াক ৰখাই দিছোঁ যাওঁ মই মিক্স কৰি লৈছোঁ কাৰণ মিক্স কৰোঁতে অলপ সময় লাগে সেইকাৰণে মই এইখিনি দেখুওৱা নাই মিক্স কৰাটো চবেই জানে ওপৰত কৰিলে বা ধুনীয়াকৈ মিক্স হৈ যায় খালি এনেকুৱা হেঁচি হেঁচি কৰিব নালাগে যাতে চাউল ভাঙি যাব তো অলপ সাৱধানে আৰু নৰম হাতেৰে কৰিব লাগে তো এতিয়া এইখিনি মিক্স কৰি লোৱা হৈ গ'ল এতিয়া মই ওচৰৰ পৰা দেখুৱাই দিছোঁ কেমেৰাত কেতিয়াবা কি হয় পাহাৰ পোহৰ বেছি হৈ যায় যে কালাৰটো দেখা নাপায় কিন্তু আচলতে বহুত বেছি ধুনীয়া কালাৰ এটা আহিছিলে কিন্তু কেমেৰাত ইমান ধুনীয়াকৈ অহা নাই কালাৰটো কিয় নাজানো তথাপিও মই ওচৰৰ পৰা দেখুৱাই দিছোঁ তো এইটোৱে আছিলে মোৰ আজিৰ চিকেন বিৰিয়ানী ৰেচিপি আজি মই ইফতাৰীত বনাইছিলোঁ মছজিদতো দিছোঁ ঘৰৰ কাৰণে ৰাখিছোঁ চবকে দিছোঁ তো সেইকাৰণে অলপ বেছিকৈ বনাইছিলোঁ আমাৰ ঘৰত এনেও মানুহ কম তথাপিও বেছি বনাই পেলাই দিয়া যায় ন এতিয়া মানে ৰমজান মাহ যিহেতু মছজিদত আমি ইফতাৰীত দিব লাগে তো সেইকাৰণে বনাই পেলাই মই ভিতৰত দি দিছিলোঁ তো সেইকাৰণে অলপ বেছিকৈ বনাইছিলোঁ ডাঙৰ দেখিছে তো এইটোৱে মোৰ আজি ৰেচিপি আছিলে ৰেচিপি চাই ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে যদি এনেকৈ চিম্পুলকৈ চিকেন বিৰিয়ানী বনোৱা নাই এবাৰ বনাই চাবচোন খাবলৈ খুব বেছি ভাল লাগে ৰেচিপি চোৱাৰ বাবে অশেষ ধন্যবাদ থেংক ইউ আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই